গাপকাৰী ডাঙৰীয়া আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেতসকলৰ আশীৰ্বাদ আৰু সহযোগত এই পবিত্ৰ কামফেৰা আমি হাতত ল'বলৈ সমৰ্থ হৈছোঁ। মই যোৱাবাৰৰ দৰে আকৌ এবাৰ দোহাৰিছোঁ যে 2025 চনৰ নৱেম্বৰৰ ভিতৰত এই কাম সমাপ্ত কৰাৰ বাবে আমি সৰ্বতোপ্ৰকাৰৰ যত্ন কৰোঁ। ইয়াৰ সমান্তৰালভাৱে ৰাজ্য চৰকাৰে নিজৰ পুঁজিৰে গুণাগুৰিৰ ওপৰত আৰু এখন 750 কোটি টকা খৰচ কৰি দলং নিৰ্মাণৰ কাম হাতত ল'ব। অহা ছমাহ এবছৰৰ ভিতৰত এই কাম আমি আৰম্ভ কৰিম। অহাকালি বা পৰহি তাৰ টেণ্ডাৰ ওলাব আৰু মোৰ প্ৰচেষ্টা হ'ব যে দুয়োখন দলঙে একেদিনাই একেলগে হ'ব দিব। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in